नमस्कार मोरबिल चेनेलटोले आपनलोक सकलके स्वागतम जनाइसु कम खरसत खेती करि लाभवान हबो परा कय आजि म एटा खेती बिषय आपनलोक जानबो लैसु जि जेतु खेती आपनलोके फेसबुक ग्रुपत पोस्ट करि आपनलोके व्यवसाय तो आरंभ करियो पारिबो खेतु ग्रुप खेतु व्यवसाय होइसे तामुलपुली व्यवसाय ओटिके हे तामुलपुली केनेके प्रस्तुत करিব লাগে हे बिषय म देखाबो लैसु आहकसन भिडियो तो साक ए साक म तामुलपुली प्रस्तुत करिसु एकेबे कम खरसत आरो कम ठाइते साक कम ठाईते प्राय चल्लिस त्रिस चल्लिसटा तामुलपुली আছে একে এহাত মাটিত এহাত মাটিত চাওক এহাত মাটিতে ত্রিশ চল্লিশটা তামুলপুলি আছে চাওক এই তামোলৰ এটা এটা তামোলৰ দাম প্ৰায় এক টকা বা এটকাতকৈ অলপ কমো হয় গতিকে সেই তামোলবিলাক সংগ্ৰহ কৰি ভাল জাতৰ তামোল সংগ্ৰহ কৰি মই এটা তামোলপুলি প্ৰস্তুত কৰি দিলোঁ চাওক দেখিছে প্ৰস্তুত কৰি দিওঁ এতিয়া তামোলৰ পুলি এতিয়া প্ৰায় এতিয়া যদি বেচিব বিচাৰোঁ তেতিয়াহ'লে প্ৰায় পাঁচ টকাৰ পৰা বা আৰম্ভ কৰি দহ টকা পোন্ধৰ টকা বা বিছ টকালৈকে এটা এটা তামোলৰ পুলি বিক্ৰী হ'ব আৰু যদি মই ইয়াৰ পৰা লৰাই পেলাই বেচিব বিচাৰোঁ এতিয়া চাওক মই এই তামোলৰ পুলিটো মই কোনো ধৰণৰ চাওক দেখিছে কোনো ধৰণৰ মই ইয়াত লালন পালন কৰা নাই খালি মই পানী দিছোঁ দুসপ্তাহৰ মূৰে মূৰে এনেকৈ এইবিলাক তামোলৰ পুলি চাওক কিমান ধুনীয়া হৈছে চাওকচোন চাওক কিমান ধুনীয়া হৈছে দেখিছেনে কিমান ধুনীয়া হৈছে গতিকে এনেকৈ মই তামোল পুলিখিনি প্ৰায় প্ৰস্তুত কৰিছোঁ যেতিয়া এতিয়া মই ধৰক লালন পালন কৰিবলৈ হ'লে বা আপোনালোকে বেলেগ হিচাপেও কৰিব পাৰে বা মাটিখিনি চাহ কৰি পেলাই তাত গোবৰ সাৰ মিহলি কৰি আপোনালোকে লাইন লাইনকৈও হয় এনে ৰুই পেলাই তেনেকৈও প্ৰস্তুত কৰিব পাৰে বা এনেকৈ মই খালী মাটিতে থৈ পেলাই দেখিছে খালী মাটিতে থৈ পেলাই তেনেকৈও মই প্ৰস্তুত কৰিছোঁ গতিকে আপোনালোকে তেনেকৈ যদি কম লালন পালনত কৰিব বিচাৰে তেনেকৈও কৰিব পাৰে আৰু ধৰি লওক আপোনালোকে ধৰি লওক যদি বোলে ভালকৈ লালন পালন কৰি আপোনালোকে কৰিব বিচাৰে তেনেহ'লে চাওক এতিয়া মই এবাৰ লৰাই দিয়া পুলি যদিও দাম অলপ ইয়াতকৈ বেছি হয় সেই কেনেকৈ কৰিব লাগে মই দেখুৱাই আছোঁ চাওক এইখিনি ওচৰতে আছে দেখিছে এইখিনি আপোনালোকে ইয়াৰ মাটি খান্দি পেলাই মাটি চাহ কৰি পেলাই আপোনালোকে গোবৰ সাৰ মিহলি কৰি আপোনালোকে লাইন লাইনকৈ ইয়াৰ পুলিবিলাক ৰোৱা হৈছে আপোনালোকে প্ৰথমবাৰতে এনেকৈ কৰিব পাৰে বা দ্বিতীয়বাৰটো আপোনালোকে এবাৰ লৰাই পেলাই আপোনালোকে বা তৃতীয়বাৰটো আপোনালোকে তিনিবছৰলৈকে আপোনালোকে এনেকৈ কৰিব পাৰে তাৰপিছত আপোনালোকে ৰুবলৈ সাজু হৈ যায় পুলিবিলাক গতিকে তিনিবাৰ লৰোৱাৰ পিছত গতিকে এনেকৈও কৰিব পাৰে আৰু এটা পদ্ধতি মই দেখুৱাই আছোঁ যিটো পদ্ধতি আপোনালোকে পেলনীয়া বটল বা বেলেগ সামগ্ৰী সহায়ত কৰিব পাৰে আপোনালোকে ঘৰৰ চাদৰ ওপৰত কৰিব পাৰে বা কম একেবাৰে কম ঠাইতো আপোনালোকে সেইটো পদ্ধতি কৰিব পাৰে চাওক মই দেখুৱাই আছোঁ এইটো চাওক দেখিছে এইটো চাওক মিঠা দৈ পাত্ৰ হয় কিমান ধুনীয়া হৈছে চাওক পুলিটো গতিকে এইটো পাত্ৰত যদি আপোনালোকে কৰিব বিচাৰে তেনেহ'লে আপোনালোকে লালন পালন কৰিব লাগিব আপোনালোকে দুসপ্তাহৰ মূৰে মূৰে আপোনালোকে পানী প্ৰথমতে আপোনালোকে চাওক গোবৰ সাৰ মিহলি মাটি ইয়াত ব্যৱহাৰ কৰিব লাগিব আৰু দুসপ্তাহৰ মূৰে মূৰে পানী যোগান ধৰিব লাগিব যিহেতু পানী ইয়াত শুকাই যায় গতিকে আপোনালোকে পানী যোগান ধৰিব লাগিব আৰু চাওক এইটো চাওক ভিতৰটো দেখুৱাইছোঁ মই ভিতৰটো ভালকৈ দেখুৱাইছোঁ চাওক দেখিছে এইটো বটল এফালে ফালি দিছোঁ এইফালে এই চাওক ফালি দিছোঁ যে পানীটো ওলাই যায় গতিকে পানীটো জমা হৈ নাথাকে ইয়াত চাওক দুসপ্তাহৰ মূৰে মূৰে পানী যোগান ধৰিব লাগিব দেখিছে কিমান ধুনীয়া গোটটো কিমান ধুনীয়া হৈছে গতিকে আপোনালোকে এনেকৈ কৰি আপোনালোকে বটলতো আপোনালোকে পেলনীয়া বটলত আপোনালোকে কম ঠাইতে বা চাদৰ ওপৰতো আপোনালোকে কৰি এইটো ব্যৱসায় আৰম্ভ কৰিব পাৰে গতিকে আপোনালোকক জনালোঁ আৰু আপোনালোকে পুলি হোৱাৰ পিছত আপোনালোকে ফেচবুক গ্ৰুপ বহুত ফেচবুক গ্ৰুপ আছে আপোনালোকে ফেচবুক গ্ৰুপবিলাকত জইন হৈ ল'ব আৰু তাত আপোনালোকে পোষ্ট কৰিব যে আপোনালোকৰ তামোল পুলি এবাৰ লৰোৱা বা দুবাৰ লৰোৱা বা প্ৰথম বছৰীয়া তামোল পুলি আছে আপোনালোকে সেইবিলাক বেচিব বিচাৰে এইবিলাক দেখিছে কিমান ধুনীয়া হৈ আছে গতিকে আপোনালোকে সেইবিলাক বেচিব বিচাৰে আপোনালোকৰ ঠাইখিনি নামটো দি দিব আৰু ফোন নাম্বাৰ দি দিব আৰু আপোনালোকে তেনেকৈ ঘৰতে ব্যৱসায়টো আৰম্ভ কৰিব পাৰিব ইমানখিনিয়ে জনালোঁ আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব গতিকে কম খৰচত আপোনালোকে এটা তামোল এক টকাত কিনি পেলাই আপোনালোকে পাঁচ টকাৰ পৰা আপোনালোকে পঞ্চাছ টকালৈকে এটা এটা পুলি বেচিব পাৰিব গতিকে ইমানখিনিয়ে জনালোঁ আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু যিসকলে মোৰ চেনেলটো ভাল পায় ভিডিঅ'বিলাক ভাল পায় মোৰ চেনেলৰ নামটো হৈছে মৰিবিল চেনেল গতিকে আপোনালোকে এইবিলাক ভিডিঅ'বিলাক ভাল পায় আপোনালোকৰ সহায়ৰ বাবে ভিডিঅ'বিলাক বনাওঁ গতিকে আপোনালোকে যদি ভিডিঅ' ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু ইমানে জনালোঁ আৰু কিবা যদি কথা জানিব বিচাৰে তেনেহ'লে কমেণ্টত জনাব আৰু ডেছক্ৰিপশ্যনত মোৰ ফোন নম্বৰটো দিয়া হৈ আছে আপোনালোকে ফোন কৰি জানিব পাৰিব ধন্যবাদ।